আধা ঘন্টামান আগত আমি হঠাৎ শুনা পাইছো চিঞৰ বাখৰ মানুহৰ এটা ঠাইত জমা হৈছে। পিছত আহি দেখা পালোঁ যে ইয়াত কিবা ইলেক্ট্ৰনিক ডিভাইচ এটা আহি পৰিছে আকাশৰ পৰা। এইটো বেলুন লগোৱা আছে, লগত পেৰাচুট লগোৱা আছে, আৰু ইলেক্ট্ৰনিক ডিভাইচটোত লিখা আছে যে চাউথ ইন চাউথ কোৰিয়াত এইটো মেড হৈছে, মেড ইন চাউথ কোৰিয়া এনেকৈ লিখা আছে। তো এটি দেখি হঠাৎ মানে মানুহ আচৰিত হৈ পৰিছে, এইটো কি ক'ৰ পৰা আহিছে, কি বস্তু কৰিছে। সেইকাৰণে আমাৰ ওচৰ চুবুৰীয়া তথা বিডিপিৰ মানুহ আছে, সিহঁতক খবৰ দিছে, লগত নকৰি আৰক্ষীটো খবৰ দিছে, সিহঁতে আহি এতিয়া কি কৰে। এইটো গছৰ ওপৰত আধা এই ৰছীডাল আৰু বস্তুটো মাটিত পৰিছে। এইটো এতিয়াও অন হৈ আছে, ইয়াত কিবা এটা লাইট জ্বলি আছে ৰেড কালাৰ। জেগাৰ নাম চাৰ্কে বস্তি আমতলা। এতিয়া বস্তুটো ইয়াতে আছে, এতিয়া খবৰ দিছোঁ নকুটি আৰু কিছু কি সিহঁতে আহি কি কৰে সিহঁতে লৈ যাব। আমিওতো গম পোৱা নাই, ইমান গম পোৱা নাই। এইটো ৱেডাৰ ডিপেণ্ডেণ্ট নেকি, কিবা ৱেডাৰ চেক কৰা বস্তু নেকি, এনেকৈ ছাছপেক্ট হৈছিলে। এতিয়া আপোনাৰ ৰাইজে খবৰ দিয়াৰ কাৰণে মই লৈ এতিয়া থানালৈকে লৈ যাম আৰু।